মোৰ মা দেউতাৰ লগত চিনাকি হ'ব নুখোজা কথাটোৱেই মই গম পালোঁ তেখেত কিমান পৰ্যায়ৰ ভয় ৰাজনীতি কৰাটো বেয়া কথা নেকি ৰাজনীতি ভাল নে বেয়া সেইটো মই ক'বলৈ নাযাওঁ তোমাৰ লগত ৰাজনীতিৰ তিতা কেহা অভিজ্ঞতা মোৰ বহুত হ'ল পুলিচ হৈও আমি কিছুমান কাম কৰিব নোৱাৰোঁ এইবোৰ মানুহেই কাইলৈ এম এল এ মিনিষ্টাৰ হ'ব তেতিয়া আমাৰে বিপদ হ'ব আহিনৰ আবেলি উপভোগ কৰক আজি নিশা 8:30 বজাত আৰু 10:30 বজাত।